নমস্কার দ্বাদশ শ্রেণীর কলা শাখার ছাত্রছাত্রী সকলের অনুরোধ মর্মে আজি মই শিক্ষা এডুকেশন বিষয়ের একটা লেসন তোমালোকৰ আগত আগবঢ়াব বিচাৰিছো। তোমালোকে চাবা, নিশ্চয় ইয়াৰ পৰা অলপ উপকৃত হব পাৰিবা। আজি মই যিটো লেসন ইয়াত পড়াবলৈ আহিছো সেই লেসনটোৰ নাম হৈছে লার্নিং, অসমীয়াত শিক্ষণ বুলি কোৱা হয়। বহুতৰ মাজত অলপ খেলিমেলি লাগি যায় শিক্ষণ আৰু শিকণ এই দুটা শব্দলৈ। শিকণ আৰু শিক্ষণ দুটাৰ মাজত এটা ডিফাৰেন্স আছে। ছাত্ৰ ছাত্ৰীসকল, তোমালোকে যিটো কৰি আছা সেইটো হ'ব শিক্ষণ, আৰু মই যিটো কৰি আছোঁ সেইটো হ'ব শিকণ। যে নহওক, প্ৰথমতে আজি আলোচনা কৰিম শিক্ষণ কি, এটা আমি জানিব লাগিব। হোৱাট ইজ কল লাৰ্ণিং? শিক্ষণ হৈছে এটা জীৱনব্যাপী চলা প্ৰক্ৰিয়া। শিক্ষণক আমি জীৱনব্যাপী চলা প্ৰক্ৰিয়া এইকাৰণে কওঁ যে শিক্ষণ মানৱ শিশুৰ জন্মৰ লগে লগে আৰম্ভ হয় আৰু মৃত্যুৰ আগমুহূৰ্তলৈকে চলি থাকে। আমি কোনো এটা কাম কৰিবলৈ নতুনকৈ কৌশল বা দক্ষতা অৰ্জন কৰাটোকে শিক্ষণ বুলি কোৱা হয়। আমি যেতিয়া প্ৰথমত অৱস্থাত এটা কাম কৰোঁ সেই কামটোত আমাৰ নানান ধৰণৰ ভুল হয়, কিন্তু সেই কামটোৰ ওপৰত আমি কিছুমান নতুন নতুন কৌশল অৱলম্বন কৰি সেই কামটো আমি নিখুঁতভাৱে কৰোঁ। সেয়ে কৈছোঁ যে কোনো এটা কাম কৰিবলৈ নতুনকৈ কৌশল বা দক্ষতা অৰ্জন কৰাটোকে শিক্ষণ বুলি কোৱা হয়। অভিজ্ঞতাৰ পুনৰ্নিৰ্মাণে হৈছে শিক্ষণ। এই ক্ষেত্ৰত অভিজ্ঞতা আৰু জ্ঞান, নলেজ এণ্ড এক্সপিৰিয়েঞ্চ, এই দুটাৰ মাজত অলপ ডিফাৰেঞ্চ আছে। আমি যিটো মুখস্থ কৰোঁ সেইটো হৈছে আমাৰ জ্ঞান। ফৰ এক্সাম্পল, ভাৰত কিমান চনত স্বাধীন হৈছিল? 1947 চনত। সেইটো হৈছে আমাৰ জ্ঞান। কিন্তু এক্সপিৰিয়েঞ্চ, অভিজ্ঞতা বুলি ক'লে এইটো অলপ বেলেগ হয়। ইয়াত আমাৰ ক্ৰিয়েটিভিটি থাকে। যেই নহওক, অভিজ্ঞতাৰ পুনৰ্নিৰ্মাণেই হ'ল শিক্ষণ। আমি কোনো এটা বিষয়ৰ ওপৰত অভিজ্ঞতা অৰ্জন কৰিছোঁ, সেই অভিজ্ঞতাটোক আমি অলপ মডিফাই কৰিছোঁ, অলপ উন্নত কৰিছোঁ, সেইটো আমাৰ শিক্ষণৰ মাজতে পৰে। যে নহওক, শিক্ষণৰ বিষয়ে আমি আৰু অলপ ভালদৰে জানিবলৈ হ'লে শিক্ষণৰ কেইটামান বৈশিষ্ট্য আছে, সেই বৈশিষ্ট্যকেইটাৰ বিষয়ে আমি ভালদৰে জানিব লাগিব। শিক্ষণৰ বৈশিষ্ট্যসমূহ হ'ল যেনেদৰে সাৰ্বজনীন, মানে শিক্ষণ হৈছে এটা সাৰ্বজনীন প্ৰক্ৰিয়া। ইয়াক সাৰ্বজনীন প্ৰক্ৰিয়া এইকাৰণে কোৱা হৈছে, সকলো প্ৰাণীৰ শিক্ষণ ক্ষমতা আছে। যেনে চিম্পাঞ্জি, কুকুৰ, চৰাই চিৰিকটি, গৰু, সকলোৰে শিক্ষণ ক্ষমতা আছে, কাৰোবাৰ কম কাৰোবাৰ বেছি। সেইকাৰণে আমি ক'ব পাৰি যে শিক্ষণ হৈছে এটা সাৰ্বজনীন প্ৰক্ৰিয়া। অভ্যাসে শিক্ষণক স্থায়ী ৰূপ প্ৰদান কৰে। আমি যেতিয়া কোনো এটা বিষয়ে শিকিম, শিকাৰ পিছত সেই বিষয়টোৰ ওপৰত আমি যিমানেই প্ৰেক্টিছ কৰিম, যিমানেই অভ্যাস কৰিম, অভ্যাস কৰিলে সেই শিক্ষণটো আমাৰ কাৰণে স্থায়ী হৈ ৰয়। উদাহৰণস্বৰূপে, আমি যেতিয়া সৰু আছিলোঁ, প্ৰথম অৱস্থাত যেতিয়া চাইকেল চলোৱা শিকিছিলোঁ, আমি কিমানবাৰ যে চাইকেলৰ তলত পৰিছিলোঁ, কিন্তু এইটো আমি যিমানেই অভ্যাস কৰিছোঁ, আজিৰ দিনত আমি নিখুঁতভাৱে অন্য মনস্ক হৈও আমি চাইকেল চলাব পাৰোঁ, ইয়াত আমাৰ কোনো সমস্যাৰ সৃষ্টি নহয়। তাৰপিছত পৰিপক্কতা, সেইখন পৰিপক্কতাৰ ওপৰত নিৰ্ভৰ কৰে। উদাহৰণস্বৰূপে, কোমল বয়সে শিশু এজনে বাহা ক'ব নোৱাৰে, কিন্তু সেই শিশুজন যেতিয়া লাহে লাহে ডাঙৰ দীঘল হয়, ডাঙৰ দীঘল হোৱাৰ পিছত সেই শিশুজনে আপোনাক আপুনি বা নিজে নিজে বাহা ক'ব পাৰে। তাৰপিছত ব্যক্তিকেন্দ্ৰিক, অৰ্থাৎ সেইখন হৈছে এটা ব্যক্তিকেন্দ্ৰিক প্ৰক্ৰিয়া। ব্যক্তিহে শিক্ষণ ক্ষমতাটো বেলেগ বেলেগ থাকে। উদাহৰণস্বৰূপে, তোমালোকে যেতিয়া 9-10 আছিলা, তোমালোকে মেথছ ছাবজেক্টটো ক্লাছত পঢ়িছিলা আৰু মেক্সিমামে টিউশ্যনতো পঢ়িছিলা। এই ক্ষেত্ৰত কিছুমানে ক্লাছত, মানে শ্ৰেণীৰ যিজন শিক্ষক আছিল তেওঁৰ যিটো পদ্ধতি, সেই পদ্ধতিমতে শিকিব পাৰিছে, আৰু কিছুমানে শিকিব পৰা নাছিল।
কিছুমানে সোনকালে শিকিছে, কিছুমানে বহুতবাৰ চেষ্টা কৰি শিকিছে। সেয়ে আমি ক'ব পাৰি যে শিক্ষণ হৈছে এটা ব্যক্তিকেন্দ্ৰিক প্ৰক্ৰিয়া। শিক্ষণৰ যিটো ক্ষমতা, এই ক্ষমতাটো সাধাৰণতে উচ্চ শ্ৰেণীৰ জীৱ প্ৰাণীৰ তুলনাত নিম্ন শ্ৰেণীৰ প্ৰাণীৰ কম থাকে। উদাহৰণস্বৰূপে মানুহ হৈছে এটা উচ্চ শ্ৰেণীৰ প্ৰাণী, মানুহৰ শিক্ষণ ক্ষমতাটো আটাইতকৈ বেছি। যেনে চিম্পাঞ্জি এটা উচ্চ শ্ৰেণীৰ প্ৰাণী বুলি ক'ব পাৰি, তেওঁৰ শিক্ষণ ক্ষমতাটো বেছি। কিন্তু গৰু বুলি ক'লে, গৰু একেবাৰে নিম্ন শ্ৰেণীৰ প্ৰাণী বুলি আমি ক'ব লাগিব, কিন্তু গৰুৰ শিক্ষণ ক্ষমতাটো একেবাৰে কম। সমস্যাৰ সমাধান, শিক্ষণে আমাক সমস্যা সমাধান কৰাত সহায় কৰে। আমি যেতিয়া গৰু আছিলোঁ, প্ৰথম অৱস্থাত আমি যেতিয়া কোনো এটা সমস্যাৰ সন্মুখীন হৈছিলোঁ, তেতিয়া আমি নিজে সেই সমস্যাটো সমাধান কৰিব পৰা নাছিলোঁ। হয়তো আমাৰ পৰিয়ালৰ অন্য ব্যক্তিসকলে, মা হওক বা দেউতা হওক, সিহঁতে আহি সেই সমস্যাটো সমাধান কৰি দিছে। আৰু কেনেদৰে সমস্যাটো সমাধান কৰিলে আমি এইটো শিকিছোঁ, আৰু পৰৱৰ্তী সময়ত যদি তেনেকুৱা সমস্যা আমাৰ মাজত আহিছিল, সেই ক্ষেত্ৰত আমি নিজে নিজে সমস্যাটো সমাধান কৰিছোঁ। সেয়ে আমি ক'ব পাৰি যে শিক্ষণ হৈছে সমস্যা সমাধানৰ এটা প্ৰক্ৰিয়া, মানে শিক্ষণৰ জৰিয়তে আমি সমস্যা সমাধান কৰিব পাৰি। উদ্দীপক আৰু প্ৰতিক্ৰিয়া, অৰ্থাৎ শিক্ষণ হৈছে উদ্দীপক আৰু প্ৰতিক্ৰিয়াৰ মাজত সংযোগ সাধনৰ ফল। উদ্দীপক বুলি ক'লে পৰিৱেশ প্ৰত্যেকটো বস্তু আমাৰ কাৰণে একো একোটা উদ্দীপক, কিন্তু প্ৰত্যেকটো বস্তু উদ্দীপক আমাৰ কাৰণে তেতিয়াই হ'ব যেতিয়া সি আমাৰ কোনো এটা ইন্দ্ৰিয়াক উত্তেজিত কৰিব পাৰিব। যে নহওক, উদ্দীপকে মানে পৰিৱেশ প্ৰত্যেকটো বস্তু উদ্দীপক স্বৰূপে আমাৰ ওপৰত ক্ৰিয়া কৰে আৰু আমি তাৰ ওপৰত প্ৰতিক্ৰিয়া কৰোঁ। সেই ক্ৰিয়া আৰু প্ৰতিক্ৰিয়াৰ পৰিণতি, মানে ক্ৰিয়া আৰু প্ৰতিক্ৰিয়া যিমানে বেছি হ'ব সিমানে শিক্ষণ ক্ষমতাটো বেছি হ'ব, অৰ্থাৎ সিমানে শিক্ষণ স্পষ্ট হ'ব। শিক্ষণে আমাক কোনো এটা কাম জটিল পৰ্যায়ৰ পৰা একেবাৰে সৰল পৰ্যায়লৈ লৈ যোৱাত সহায় কৰে। উদাহৰণস্বৰূপে আমি সকলোৱে চাৰ্কাছ দেখিছোঁ। চাৰ্কাছত সিহঁতে যিবিলাক খেল খেলে এইটো আমাৰ কাৰণে সম্ভৱ নহয়, আমি এইবিলাক নোৱাৰিম। কিন্তু এটা সময়ত সিহঁতে নোৱাৰাই আছিলে, সিহঁতে পৰা নাছিলে, কিন্তু সিহঁতে কি কৰিছে, শিকিছে, বাৰে বাৰে শিকিছে, আৰু বাৰে বাৰে শিকাৰ ফলত আজি সেই কামটো সিহঁতৰ কাৰণে অতি সহজ হৈ পৰিছে। যে নহওক, এইকেইটা আছিলে আমাৰ শিক্ষণৰ বৈশিষ্ট্য। এতিয়া শিক্ষণ, এইটো আমি গম পাইছোঁ শিক্ষণ কি। এই শিক্ষণ আমি জদে মদে আহৰণ কৰিব নোৱাৰি। শিক্ষণ আহৰণ কৰিবলৈ হ'লে আমি কেইটামান কণ্ডিশ্যনত থাকিব লাগে, আমি কেইটামান অৱস্থাত থাকিব লাগে। আৰু এই অৱস্থাকেইটা হৈছে শিক্ষণৰ চৰ্ত। পৰীক্ষাত আহে কেতিয়াবা শিক্ষণৰ চৰ্ত লিখিবলৈ আহে। এতিয়া মই শিক্ষণৰ চৰ্তকেইটা আলোচনা কৰিম। শিক্ষণৰ চৰ্তকেইটা হ'ল, এক নম্বৰ, পৰিপক্কতা। শিক্ষণ পৰিপক্কতাৰ ওপৰত নিৰ্ভৰ কৰে। মই কথাখিনি আগতে কৈছোঁ যে কোমল বয়সীয়া শিশু এজনে বাহা ক'ব নোৱাৰে। সি যেতিয়া লাহে লাহে পৰিপক্ক হয়, ডাঙৰ দীঘল হয়, তেওঁ বাহাৰ জ্ঞানটো বিকাশ হৈ থাকে। সেয়েও আমি ক'ব পাৰি যে শিক্ষণ পৰিপক্কতাৰ ওপৰত নিৰ্ভৰ কৰে। পৰিপক্কতা অবিহনে আমি কোনোবিলাকে শিকিব নোৱাৰি। জিৰণি, শিক্ষণৰ কাৰণে আমাৰ জিৰণিৰ প্ৰয়োজন। আমি যেতিয়া অনৰ্গল অবিৰতভাৱে পৰিশ্ৰম কৰি থাকিম, আমি দেহ মানসিকভাৱে ক্লান্ত হৈ পৰিম, আৰু ক্লান্ত হৈ পৰিলে তেনে পৰিস্থিতিত আমি নতুনকৈ কোনো বিষয়ে শিকিব নোৱাৰিম। সেই ক্ষেত্ৰত আমাৰ জিৰণিৰ প্ৰয়োজন হ'ব। সেয়ে আমি ক'ব পাৰি শিক্ষণ জিৰণিৰ ওপৰত নিৰ্ভৰ কৰে। অনুশীলন, শিক্ষণ অনুশীলনৰ ওপৰত নিৰ্ভৰশীল। আমি কোনো এটা বিষয়ে জ্ঞান আহৰণ কৰিছোঁ, অভিজ্ঞতা আহৰণ কৰিছোঁ, কিন্তু সেই বিষয়টো বহুদিনলৈ আমি চৰ্চা কৰা নাই, অনুশীলন কৰা নাই, তেনে পৰিস্থিতিত সেই বিষয়টোৰ জ্ঞান আমাৰ মনৰ পৰা লাহে লাহে নোহোৱা হৈ যাব। সেয়া আমি শিক্ষণৰ কাৰণে অনুশীলন কৰিব লাগে, কাৰণ অনুশীলনে শিক্ষণক স্থায়ী ৰূপ প্ৰদান কৰে। তাৰপিছত আছে শিক্ষণৰ পদ্ধতি। আচলতে শিক্ষণৰ পদ্ধতিৰ ওপৰত নিৰ্ভৰ কৰে। শিক্ষণৰ পদ্ধতি এটা যিমানে সহজ সৰল হ'ব ছাত্ৰ ছাত্ৰীসকলে, সিমানে দ্ৰুতগতিত বিষয়বস্তু জ্ঞান আয়ত্ত কৰিব পাৰিব। আমি যেতিয়া 9-10 থকা অৱস্থাত গণিত বিষয়টো টিউশ্যন কৰিছিলোঁ, তেতিয়া কিছুমান শিক্ষকে জটিল পৰ্যায়ত আমাক অংক শিকাইছিলে, আমি বুজা নাছিলোঁ, কিন্তু সেই অংকটোৱে অন্য এজন শিক্ষকে আমাক সহজ পদ্ধতিত শিকাইছিলে আৰু আমি অতি সহজে ভালদৰে শিকিব পাৰিছোঁ। সেয়ে আমি ক'ব পাৰি যে শিক্ষণৰ কাৰণে
বা সেইখন পদ্ধতির উপর নির্ভর করে। মনোভাব, মনোভাব হচ্ছে সেইখানে একটা গুরুত্বপূর্ণ শর্ত। আমি যেটু বিষয়ের উপর শিক্ষা আহরণ করি সেই বিষয়টির প্রতি আমার একটা ইতিবাচক মনোভাব থাকিব লাগিব। যদি বিষয়টির প্রতি আমার একটা ইতিবাচক মনোভাব থাকে তেন্তে অতি সোনকালে আমি বিষয়টির বিষয়বস্তু জ্ঞান আহরণ করব পারি। মই একটা এক্সাম্পল দাঙি ধরছো, বিদ্যালয় এনেকুৱা কিছুমান শিক্ষক থাকে সেই শিক্ষকসকল ছাত্র ছাত্রীসকলে বেয়া পায়, আর সেই শিক্ষকসকলে শ্রেণীকোঠাত সোমায় যদিও ছাত্র ছাত্রী ভাল শিক্ষা দিয়ে কিন্তু ছাত্র ছাত্রীসকল সকলের মনত শিক্ষকের প্রতি একটা নেতিবাচক মনোভাব থাকার কারণে সেই শিক্ষকের জ্ঞান ছাত্র ছাত্রীসকলে ভালদরে আহরণ করব নয়। অর্থপূর্ণ বিষয়বস্তু, অর্থপূর্ণ বিষয়বস্তু হচ্ছে শিক্ষণের একটা গুরুত্বপূর্ণ শর্ত। আমি যেটুর বিষয়ে জ্ঞান আহরণ করিম বা শিকিম সেই বিষয়টি যদি অর্থপূর্ণ হয় তাহলে আমি সহজে বিষয়বস্তু জ্ঞান আয়ত্ত করব পারো, আর যদি অর্থপূর্ণ নহয় তেন্তে আমি বিষয়বস্তু জ্ঞান আয়ত্ত করব নোৱাৰো। উদাহরণস্বরূপে আমি একটা ইংরাজি গান শুনিম আর একটা এসামিজ গান শুনিম, এই ক্ষেত্রত অসমীয়া গানটো আমার সোনকালে আয়ত্ত হব, সোনকালে মুখস্থ করব পারিম, মনত রয়ে যাব, কিন্তু ইংরাজি গানটো আমার মনত না থাকিব। ইয়ার কারণটো হৈছে অর্থপূর্ণ বিষয়বস্তু, কারণ ইংরাজির অর্থখিনি আমি বুঝি পোৱা নাই কিন্তু অসমীয়া গানটোর অর্থখিনি আমি বুঝি পাইছো, যার কারণে সেইটো অর্থাৎ অসমীয়া গানটো আমি সহজে আয়ত্ত করব পাৰিছো। কৃতকার্যতা, অকৃতকার্যতার জ্ঞান, এই শিক্ষণের একটা গুরুত্বপূর্ণ শর্ত। আমি যেটু বিষয় শিক্ষাহরণ করিম সেই বিষয়টোত আমি সফল হম না বিফল হম সেই জ্ঞানটা আমার থাকিব লাগিব। যদি আমার মনত একটা ভাব থাকে যে মই ইয়াত সাকসেস হম, মই সফল হম, তেন আমি বিষয়বস্তু জ্ঞান আহরণ করব পারিম, বিষয়টোর উপর শিকিব পারিম। আর যদি মোর কনফিডেন্স আত্মবিশ্বাস না থাকে যে মই তাত নোৱাৰিম, আমি তারপর কোনো জ্ঞান আহরণ করব নোৱাৰি। লক্ষ্য সচেতনতা শিক্ষণের একটা গুরুত্বপূর্ণ শর্ত। আমি যেটির বিষয়ে শিকিম তারপর আমার একটা লক্ষ্য থাকিব লাগিব, আর সেই লক্ষ্যটির প্রতি আমি সচেতন হব লাগিব। সেই লক্ষ্যটির প্রতি যদি আমি সচেতন নহও তেন্তে আমি সেই বিষয়ে সহজে কোনো জ্ঞান আহরণ করব নোৱাৰি। অভিরোচন শিক্ষণের আর একটা গুরুত্বপূর্ণ শর্ত। অভিরোচনে আমাক কি করে, অভিরোচনে আমাক দেহমানিকভাবে সক্রিয় করে তোলে। আমি যেটা দেহমানিকভাবে সক্রিয় হয়ে যাও তেতিয়া আমি কোনো বিষয়ে অতি সহজে জ্ঞান আহরণ করব পারো। উদাহরণস্বরূপে আমি স্কুলত যেতে একে লেথারিয়ে চারটা ক্লাস করো, করার পিছত আমার ভাগর লাগি যায়, তেতিয়া আমি অলপ বাহিরত যাও বা পরবর্তী ক্লাসত শিক্ষকে আহি আমাক মোটিভেট করে, আমার মাজত অভিরোচন সৃষ্টি করে, আর অভিরোচন সৃষ্টি করার ফলত আমি নতুনকৈ কোনো একটা বিষয় শিকার ক্ষেত্রত আগ্রহী হও। দৈহিক উপযুক্ততা, আমি কোনো একটা বিষয় শিকিবলৈ হলে দৈহিকভাবে উপযুক্ত হব লাগিব। আমার যে মানে স্নায়ুতন্ত্র হোক বা আমার পঞ্চেন্দ্রিয় হোক এইবিলাক আমার উপযুক্ত হব লাগিব। উদাহরণস্বরূপে আমি কিছু কথা শুনি শিকো, কিছু কথা আমি দেখি শিকো, এটা শিক্ষকে কিছু কথা কয়ে আছে, এটা মই যদি কানেরে নুশুনো, মোর কর্ণ ইন্দ্রিয় যদি অকামিলা হয়ে থাকে, তেনে পরিস্থিতিত মই তারপর কোনো জ্ঞান আহরণ করব নোৱাৰি। এতিয়া শিক্ষণের পদ্ধতি কেটার বিষয়ে আলোচনা করিম। আসলতে শিক্ষণের বহুত কেটা পদ্ধতি আছে, দ্বাদশ শ্রেণীর ছাত্র ছাত্রীসকলের কারণে তিনটা পদ্ধতি আমি জানি লাগিব। তার প্রথম পদ্ধতিটি হচ্ছে প্রচেষ্টা আর ভূমিকম্প পদ্ধতি, অন্তদর্শন পদ্ধতি, আর হচ্ছে অনুবন্ধন পদ্ধতি। প্রথমে আমি প্রচেষ্টা আর ভূমিকম্প পদ্ধতির বিষয়ে আলোচনা করি। প্রচেষ্টা আর ভূমিকম্প পদ্ধতি শিক্ষণের একটা গুরুত্বপূর্ণ পদ্ধতি। এই পদ্ধতিটি প্রবর্তন করেছে এডওয়ার্ডলি থর্ণ্ডাইক নামের এজন শিক্ষাবিদে। প্রচেষ্টা আর ভূমিকম্প পদ্ধতি শিক্ষণের সংযোগবাদ তত্ত্বর উপর প্রতিষ্ঠিত। ইয়াক চমুকই এস আর থিওরি বলে কোয়া হয়, এস আর থিওরি বলেও কোয়া হয়। এস ফর স্টিমুলাস, আর ফর রেসপন্স, অর্থাৎ উদ্দীপকের প্রতিক্রিয়া। প্রচেষ্টার ভূমিকম্প পদ্ধতি
সমৰ্থকসকলৰ মতে শিক্ষণ হৈছে উদ্দীপক আৰু প্ৰতিক্ৰিয়াৰ মাজৰ সংযোগ সাধনৰ ফল। অৰ্থাৎ উদ্দীপক আৰু প্ৰতিক্ৰিয়াৰ মাজৰ সংযোগ যিমানে বেছি হ'ব শিক্ষণ সিমানে শক্তিশালী হ'ব। এই পদ্ধতিটোৰ মতে আমি যেতিয়া কোনো এটা বিষয় নতুনকৈ শিকিবলৈ আৰম্ভ কৰোঁ শিক্ষণৰ প্ৰাৰম্ভিক অৱস্থাত আমাৰ ভুলৰ সংখ্যাটো বহুত বেছি হয় আৰু ক্ৰিয়াৰ পুনৰাবৃত্তি আমি যিমানে বেছি কৰোঁ সিমানে আমাৰ ভুলৰ সংখ্যাটো কমি আহে আৰু সদায় হওক ভুল নোহোৱা হয় আৰু বিষয়বস্তুৰ জ্ঞান আমি ভালদৰে আহৰণ কৰিব পাৰোঁ। এই প্ৰচেষ্টা আৰু ভুলিকন পদ্ধতিটোৰ পৰীক্ষা কাৰ্য সম্পন্ন কৰিছিল এডৱাৰ্ড লি থণ্ডাইকিয়া। এই কাৰ্যটো পৰীক্ষা কৰিবৰ কাৰণে অৰ্থাৎ এডৱাৰ্ড লি থণ্ডাইকিয়াই এটা বোকাটোৰ মেকুৰীৰ জৰিয়তে প্ৰচেষ্টা আৰু ভুলিকন পদ্ধতিৰ পৰীক্ষা কাৰ্যটো সম্পন্ন কৰিছিল। তেওঁ এটা বোকাটোৰ মেকুৰীক পিঞ্জৰাৰ মাজত আৱদ্ধ কৰি ৰাখিছিল আৰু পিঞ্জৰাৰ ভিতৰত এডাল ৰছী এনেদৰে ৰাখিছিল যাতে ৰছীডাল টানি দিলে দুৱাৰখন খুলিব পাৰি আৰু বাহিৰলৈ ওলাব পাৰি। পিঞ্জৰাটোৰ বাহিৰত থালত ভজা মাছ ৰখা হৈছিল। মাছখিনি দেখাৰ লগে লগে মেকুৰীটোৱে বাহিৰলৈ ওলাই খাবলৈ আপ্ৰাণ চেষ্টা কৰিছিল, তেওঁ জঁপিয়াইছিল আৰু নিজে নজনাকৈ ৰছীডাল টানি দিছিল, বাহিৰলৈ ওলাই গৈছিল, মাছখিনি খাবলৈ সক্ষম হৈছিল। মেকুৰীটোক একে পৰিস্থিতিত পুনৰ ৰখা হৈছিল। এইবাৰ মেকুৰীটোৱে অন্ধ প্ৰচেষ্টা কৰিছিল, জঁপিয়াইছিল, নিজে নজনাকৈ ৰছীডাল টানি দিছিল, বাহিৰলৈ ওলাই গৈছিল, মাছখিনি খাবলৈ সক্ষম হৈছিল। এনেদৰে কেইবাবাৰো কৰাৰ পিছত সদায় হওক মেকুৰীটোৱে অলপো সময় নষ্ট নকৰাকৈ পোনে পোনে শিকলিডাল টানি বাহিৰলৈ ওলাই গৈছিল আৰু মাছখিনি খাবলৈ সক্ষম হৈছিল। এনেদৰে এডৱাৰ্ড লি থণ্ডাইকিয়াই পৰীক্ষা কৰিছিল যে প্ৰচেষ্টা আৰু ভুল শিক্ষণ পদ্ধতিৰ জৰিয়তে শিক্ষণ সংঘটিত হয়। শিক্ষণৰ আৰু এটা পদ্ধতি অন্তদৰ্শন পদ্ধতি, ইয়াৰ বিষয়ে মই এতিয়া আলোচনা কৰিম। যে অন্তদৰ্শন পদ্ধতি শিক্ষণৰ আন এটা গুৰুত্বপূৰ্ণ পদ্ধতি। এই পদ্ধতিটো প্ৰৱৰ্তন কৰিছিল ৱাৰ্থিমাৰ, কহলাৰ আৰু কাপখা নামৰ তিনিজন জাৰ্মান মনোবিদে। শিক্ষণৰ এই পদ্ধতিটো সামগ্ৰিকতা বা তত্ত্বৰ ওপৰত প্ৰতিষ্ঠিত। ইয়াক গেষ্টাল থিউৰী বুলি কোৱা হয়। গেষ্টাল হৈছে এটা জাৰ্মান শব্দ যাৰ অৰ্থ হৈছে সম্পূৰ্ণ বা সমগ্ৰ আকাৰ। অনুগামৰ শিক্ষণ পদ্ধতিৰ সমৰ্থকসকলৰ মতে শিক্ষণ সামগ্ৰিকভাৱে সংঘটিত হয়। আমি যেতিয়া কোনো এটা বিষয়ে শিকিবলৈ আৰম্ভ কৰিম প্ৰথম অৱস্থাত আমি বিষয়টো সামগ্ৰিকভাৱে অধ্যয়ন কৰিব লাগে, তাৰপিছত বিষয়টো অংশ অংশ কৰি আমি শিকিব লাগে। এনে কৰিলে অংশবিলাকৰ মাজত থকা যিটো পাৰস্পৰিক সম্পৰ্ক এটা আমি সহজে বুজিব পাৰোঁ আৰু তাৰ পৰা শিক্ষা আহৰণ কৰিব পাৰোঁ। এই অনুগামৰ শিক্ষণ পদ্ধতিৰ পৰীক্ষা কাৰ্য সম্পন্ন কৰিছিল কহলাৰে। ইয়াৰ পৰীক্ষা পদ্ধতি মই চমুকৈ বৰ্ণনা কৰিছোঁ যে কহলাৰে চুলতান নামৰ এটা বুধিয়া চিম্পাঞ্জীৰ জৰিয়তে অন্তদৰ্শন শিক্ষণ পদ্ধতিৰ পৰীক্ষা কাৰ্য সম্পন্ন কৰিছিল। তেওঁ চুলতানক এটা পিঞ্জৰাৰ মাজত আবদ্ধ কৰিছিল আৰু পিঞ্জৰাটোৰ ভিতৰত দুডাল সৰু লাঠি ৰাখিছিল আৰু পিঞ্জৰাৰ বাহিৰত এঠোপ পকা কল ৰখা হৈছিল। কলখিনি দেখাৰ লগে লগে চিম্পাঞ্জীয়ে হাত দুখন মেলি দিছিল আৰু কলখিনি ঢুকি পাবলৈ চেষ্টা কৰিছিল, কিন্তু সি সক্ষম হোৱা নাছিল। তাৰপিছত অলপ সময় ভাবি চিম্পাঞ্জীটোৱে পিঞ্জৰাৰ ভিতৰত থকা লাঠি দুডাল বাহিৰে উলিয়াই দিছিল আৰু কলখিনি ঢুকি পাবলৈ চেষ্টা কৰিছিল। এইবাৰো চিম্পাঞ্জীয়ে সফল হ'ব পৰা নাছিল। অলপ সময় তেওঁ ভাবিছিল, ভাবি তেওঁৰ মনলৈ ইয়াতে বুদ্ধি আহিছিল যে লাঠি দুডাল সংযোগ কৰিলে দীঘল হ'ব আৰু কলখিনি ঢুকি পোৱা যাব। ভৱমতে চিম্পাঞ্জীয়ে কামটো কৰিছিল আৰু সফল হৈছিল। এনেদৰে কহলাৰে পৰীক্ষা কৰিছিল যে অন্তৰ্দৰ্শন পদ্ধতিৰ জৰিয়তে শিক্ষণ সংঘটিত হয়। শিক্ষণৰ আৰু এটা পদ্ধতি আছে অনুসন্ধান পদ্ধতি। এই পদ্ধতিটোৰ বিষয়ে মই এতিয়া অলপখিনি আলোচনা কৰি দিম। যে অনুসন্ধান পদ্ধতি শিক্ষণৰ আন এটা গুৰুত্বপূৰ্ণ পদ্ধতি। এই পদ্ধতিটো প্ৰৱৰ্তন কৰিছিল আইভান পেভলভ নামৰ এজন ৰাছিয়াৰ হৰিততত্ত্ববিদে। শিক্ষণৰ এই পদ্ধতিটো অনুসন্ধান বা তত্ত্বৰ ওপৰত প্ৰতিষ্ঠিত। আইভান পেভলভৰ মতে স্বাভাৱিক উদ্দীপকৰ ফলত স্বাভাৱিক প্ৰতিক্ৰিয়া সৃষ্টি হয়। উদাহৰণস্বৰূপে টেঙা দেখিলে আমাৰ জীৱৰ পৰা লালটি ওলায়, কিন্তু স্বাভাৱিক উদ্দীপকৰ ঠাইত কৃত্ৰিম উদ্দীপক প্ৰদান কৰি স্বাভাৱিক উদ্দীপকৰ ক্ষেত্ৰত সৃষ্টি হোৱা প্ৰতিক্ৰিয়া আমি প্ৰকাশ কৰিব পাৰি। এনে কৰিলে কৃত্ৰিম উদ্দীপক আৰু স্বাভাৱিক প্ৰতিক্ৰিয়াৰ মাজত সংযোগ সাধন হয় বা সম্পৰ্ক গঢ়ি উঠে আৰু তাৰ পৰা আমি শিক্ষা আহৰণ কৰিব পাৰোঁ। ইয়াৰ কাৰণেও আইভান পেভলভে এটা পৰীক্ষা প্ৰস্তুত কৰি উলিয়াইছিল। পৰীক্ষাটোৰ বিষয়ে মই চবকে বৰ্ণনা কৰিম। আইভান পেভলভে এটা বোকাটোৰ কুকুৰৰ জৰিয়তে অনুসন্ধান শিক্ষণ পদ্ধতিৰ পৰীক্ষা কাৰ্য সম্পন্ন কৰিছিল। তেওঁ কুকুৰটোক প্ৰথম পৰ্যায়ত মাংস দেখুৱাইছিল, কুকুৰৰ মুখৰ পৰা লালটিকৰণ হৈছিল, দ্বিতীয় পৰ্যায়ত ঘণ্টা বজাইছিল, কুকুৰে কাণ থিয় কৰি ঘণ্টাৰ শব্দ শুনিছিল, তৃতীয় পৰ্যায়ত ঘণ্টা বজোৱাৰ লগে লগে কুকুৰটোক মাংস দিয়া হৈছিল,
তথাপিও কুকুরের মুখের পৰা লালটিকরণ হৈছে। তৃতীয় পৰ্যায়ৰ কাৰ্যটো কেইবাবাৰো কৰাৰ পিছত সদায় হাত কেৱল ঘণ্টা বজোৱা হৈছিল, মাংস দিয়া হোৱা নাছিল, তথাপিও কুকুৰৰ মুখৰ পৰা লালটিকৰণ হৈছিল। আৰু এনেদৰে আইভান পেভলভে পৰীক্ষা কৰিছিল যে অনুবন্ধন পদ্ধতিৰ জৰিয়তে শিক্ষণ সংঘটিত হয়। সেই নহওক, ভিডিঅ'টো বহুত দীঘল হৈ আছে, মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকে ভিডিঅ'খন চাবা, নিশ্চয় ইয়াৰ পৰা অলপ শিকিব পাৰিবা। ধন্যবাদ।